হয়, নিউজিনৰ দৰ্শকক এই মুহূৰ্তত দিব বিচাৰিছোঁ এটা বিশেষ খবৰ। গুৱাহাটী উত্তৰ গুৱাহাটী নিৰ্মাণ দলঙৰ নিৰ্মাণ ব্যয় পুনৰ বৃদ্ধি কৰা হৈছে আৰু বৰ্তমান যি কেবিনেটৰ সিদ্ধান্ত অনুযায়ী 3030 কোটি টকালৈ বৃদ্ধি কৰা হ'ল নতুন গুৱাহাটী উত্তৰ গুৱাহাটী দলঙৰ নিৰ্মাণ ব্যয়। আৰু 2019 চনতে তেতিয়াৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল আৰু ডক্টৰ নগৰ উন্নয়ন মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এই দলঙৰ আধাৰশিলা স্থাপন কৰিছিল আৰু 2608 কোটি টকা নিৰ্মাণ ব্যয় নিৰ্ধাৰণ কৰিছিল আৰু 2023 চনৰ ভিতৰতে এই দলং মুকলিৰ কথা আছিল। কিন্তু নিৰ্ধাৰিত সময়ত দলং নিৰ্মাণ সম্পন্ন নহ'ল আৰু পৰৱৰ্তী 2024ত এই দলং মুকলিৰ কথা ঘোষণা কৰা হ'ল। আৰু এই 6 লেনযুক্ত দলংখন 4.3 কিলোমিটাৰ দৈৰ্ঘ্যৰ এই দলংখনে গুৱাহাটী ভৰলুৰ পৰা উত্তৰ পাৰে গৌৰীপুৰ 31নং ৰাষ্ট্ৰীয় ঘাইপথ সংযোগ কৰিব আৰু এই দলংখনৰ দ্বাৰা যি মহানগৰৰ যি যানজঁট আৰু জনবিস্ফোৰণ, সেই জনবিস্ফোৰণ কিছু লাঘৱ হ'ব বুলি আচলতে এই পৰিকল্পনা কৰা হৈছিল। আৰু এই দলংখন আচলতে যি পূৰ্বত আছিল 2608 কোটি টকা নিৰ্মাণ ব্যয় পৰৱৰ্তী সময়ত পুনৰ 326 কোটি টকা পুনৰ বৃদ্ধি কৰা হ'ল আৰু বৰ্তমান যি কেবিনেটত সিদ্ধান্ত লোৱা হ'ল এই ব্যয় পুনৰ নিৰ্ধাৰণ কৰি 3030 কোটি টকালৈ বৃদ্ধি কৰা হ'ল। আৰু এই দলংখন নিৰ্মাণ হ'লে কেৱল যানজঁটেই নহয়, আচলতে এইমছকে ধৰি গুৱাহাটী IITকে ধৰি বিভিন্ন ধৰণৰ গুৰুত্বপূৰ্ণ অনুষ্ঠান আছে উত্তৰ গুৱাহাটীত আৰু যাতায়াতৰ ক্ষেত্ৰত আচলতে বহুত বাধাৰ সৃষ্টি হৈ আছিল গুৱাহাটী উত্তৰ গুৱাহাটীৰ মাজত। আৰু এই দলংখন সম্পন্ন হৈ উঠিলে 2025ত সম্পন্ন কৰাৰ কথা, 2025ৰ জুন মাহত এই দলং মুকলি কৰাৰ পুনৰ ঘোষণা কৰিছে। গতিকে এই 6 লেনযুক্ত দলংখন মুকলি হ'লে, অসমত মুকলি হ'লে আচলতে সকলো ধৰণৰ লোকেই লাভান্বিত হ'ব আৰু যাতায়াতৰ ক্ষেত্ৰত এটা নতুন দিগন্ত সূচনা হ'ব বুলি কোৱা হৈছে। আৰু এই মুহূৰ্তত দিব খুজিছোঁ এটা সেই বিশেষ খবৰটো, 2608 কোটি টকাৰ নিৰ্মাণ ব্যয় আছিল আৰু বৰ্তমান কেবিনেটে 3030 কোটি টকালৈ বৃদ্ধি কৰিলে। আৰু লগতে যি এই দলৰ মুকলিৰ সময় 2025ৰ আচলতে জুন মাহত মুকলি কৰা হ'ব বুলি ঘোষণা কৰা হৈছে আৰু এই খবৰে আচলতে সকলোকে উৎসাহিত কৰিছে আৰু এই দলং মুকলিয়ে সকলোৰে বাবে আশাৰ সঞ্চাৰ কৰিব।